রাজ্যজুড়ি বাল্যবিবাহৰ বিৰুদ্ধে আৰক্ষীৰ সৰ্ববৃহৎ অভিযান চলি আছে। তাৰ মাজতে লংকাৰ এখন বিবাহৰ অভ্যৰ্থনাস্থলীত উপস্থিত হল আৰক্ষী। পিছে আৰক্ষীৰ উপস্থিতিৰ পিছতে লাগিল হোৱা ধোৱা। বিয়াৰ অভ্যৰ্থনা এৰি পলাল দৰা। আৰু উল্লেখ কৰি থম, 12 জানুৱাৰীত অনুষ্ঠিত হোৱা এখন বিবাহৰ অভ্যৰ্থনা আছিল শুকুৰবাৰে। লংকাৰ কাকি খ্ৰিং খ্ৰিং গাঁৱত অনুষ্ঠিত হৈছিল সুমংগল মজুমদাৰৰ বিবাহৰ অভ্যৰ্থনা। কিন্তু হঠাৎ আৰক্ষী উপস্থিত হোৱাত কেনা লাগিল? 17 বছৰীয়া কইনা আনি অনুষ্ঠিত কৰা বিবাহৰ অভ্যৰ্থনা চলি থকাৰ মাজতে হঠাৎ উপস্থিত হল চাইল্ড লাইনৰ লগতে আৰক্ষী। দৰা সুমংগল মজুমদাৰ পলায়ন কৰাৰ বিপৰীতে খোৱা বোৱা নহল কোনো অভ্যাগতৰ। আপ্যায়নৰ বাবে ৰন্ধা মাছে মঙহে, সকলো খাদ্য যেনেকৈ আছিল তেনেদৰেই থাকিল। পেটৰ ভোক পেটতে লোৱা বহুজনৰ। সম্প্ৰতি কাকি আৰক্ষীৰ জিম্মাত আছে নাবালিকা কইনাগৰাকী। আৰু এয়া চাইল্ড লাইনৰ ছাডেন ভিজিটত চুৰমাৰ হল এইখন বিয়া। আৰু এবছৰ ধৈৰ্য ধৰাৰ হলেই হয়তো বিয়াখন সুকলমে হ'ব পাৰিলেহেঁতেন। কিন্তু 17 বছৰতে বিয়া পাতি অথন্তৰৰ সৃষ্টি কৰাৰ পূৰ্বে বিয়াঘৰত এনেকৈ ছাডেন ভিজিট চাইল্ড লাইন আৰু আৰক্ষীৰ, য'ত যেনেকৈ যিধৰণে বনাই থোৱা হৈছিল সকলো তাতে পৰি থাকিল। সকলো পলাল, দৰা কইনা তাৰপাছত আটাইকে ধৰি এতিয়া কইনাগৰাকীক ৰাখি থোৱা হৈছে আৰক্ষীৰ জিম্মাত। মোৰ ভাগিন হয়। আজি ইয়াত আহিছিলোঁ, নিমন্ত্ৰণ আছিলে। কি হৈছিলে, 12 তাৰিখে বিয়া হৈছিলে, আজি অশ্ৰু মংগলা আছিলে, চবক মাতিছিলে খাবৰ কাৰণ। চবে আহিছিলোঁ, ইয়াৰ পৰা এতিয়া আৰক্ষী আহি পেলাই এই ছোৱালীক উঠাই লৈ গ'ল। নাই নাই নাই, খোৱা বোৱা একো হোৱা নাই, কাৰো হোৱা নাই, এনে চব এনেকৈ থাকি গ'ল। মন্ত্ৰী মহোদয়ে যি সময়ত বাল্য বিবাহৰ বিৰুদ্ধে তীব্ৰ অভিযান আৰম্ভ কৰিছে, এনে সময়তে আমি খ্ৰিং খ্ৰিঙৰ এখন গাঁৱত এজন ল'ৰা, তেওঁৰ নাম হ'ল সুমংগল মজুমদাৰ। তো অতি কম বয়সীয়া ছোৱালী এজনীক বিয়া পাতিছে, মাত্ৰ 16 বছৰ বয়স ছোৱালীজনী। আৰু সেই ছোৱালীজনীৰ আজি অভ্যৰ্থনা অনুষ্ঠান আছিলে, তাতে আমি হোজাই জিলা চাইল্ড লাইনৰ সহযোগত আজি ইয়াত উপস্থিত হৈ ছোৱালীজনীক আমি উদ্ধাৰ কৰিছোঁ। আৰু ল'ৰাজন লগে লগে পলাই দিলে তেওঁ, গতিকে আমি ল'ৰাজনৰ বিৰুদ্ধে ইয়াত কাকি আৰক্ষী চকীত আমি FIR দাখিল কৰিম আৰু ছোৱালীজনীক আমি ইয়াৰ পৰা ৰেস্কিউ কৰি লৈ গৈ আছোঁ। আজি প্ৰগ্ৰাম আছিলে আৰু ভাত পাচলি বনাইছিলোঁ, মানুহকেইটা পুলিচ আহিলে লৈ গ'ল, খাব পৰা নাই। বিয়াটো কাৰ আছিলে? বিয়া ছোৱালীজনীৰ আছিলে, বিয়া আৰু ছোৱালীজনী আছিলে, তেতিয়া পুলিচ আহি ছোৱালীজনীক লৈ গ'ল। এতিয়া আপোনালোকে অনুৰোধ জনাইছোঁ, ছোৱালীটোক আপোনালোকে নমস্কাৰ কৰিছোঁ, ছোৱালীজনী মোক আনি দিব লাগে। 17 বছৰ হৈছিলে ছোৱালীজনী। আজি বিয়া দিছিলে, কোনে বিয়া দিছিলে? বিয়া দিছিলোঁ, ময়ে দিছিলোঁ বিয়া। কোনে বিয়া দিছিলে? দৰা ঘৰ কৰ আছিলে? বিয়া দিছিলোঁ এন্টি পাৰ্ক। আৰু ইয়াৰে সৈতে সামৰিছোঁ ইভিনিং হেডলাইন্স। নমস্কাৰ। কেৱল ষ্ট্ৰং নহয়, মাইথন ষ্ট্ৰং, মাইথন ষ্টীল, নিৰ্মাণৰ মানদণ্ড।